হেল্ল' গাইছ তো গাইছ মই যে আছে আজি আপোনালোকক 50 গ্ৰাম জনাইছোঁ মোৰ আজি এটা অন্য ভিডিঅ' লৈ তো গাইছ ফাৰ্ষ্টতে কৈ দিওঁ তো গাইছ মই যোৱাকালি এটা ভিডিঅ' এটা দিছিলোঁ তো সেই ভিডিঅ'টোত বহুত ডিছলাইক আহিছে গতিকে ডিছলাইক অহাৰ কাৰণে মই সেই ভিডিঅ'টো হাইড কৰি দিছোঁ সেই মানে এই ভিডিঅ'টো নহয় যিটো লাইক আৰু ডিছলাইক আছে সেই লাইক ডিছলাইকটো হাইড কৰি দিছোঁ তো সেই ভিডিঅ'ৰ টপিকটো আছিল যে কেৰিমিনতে সেই যিটো ডিলিট হোৱা ভিডিঅ' সেই ভিডিঅ'টো ডিলিট কিয় হ'ল সেইটো খালি যিটো কাৰণ সেই কাৰণটো অকল সম্ভাৱনাটোৱে কৈছিলোঁ মই কেৰিমিনতে কোনো এই বেয়া নাপাওঁ কাৰণ মই তেওঁৰ সৰুৰ পৰাই বিগ ফেন আছিলোঁ গতিকে মই তাক কিয় বেয়া পাম মই আৰু সেই ভিডিঅ'টোৰ মিনিং কিছুমান মানুহে বুজি পাইছে গতিকে তেওঁলোকে মোক ছাপৰ্টো কৰিছে গতিকে আপোনালোকক মই বিগ থেংকছ দিছোঁ আপোনালোকে বুজি পোৱাৰ বাবে আৰু ছাপৰ্ট কৰাৰ বাবে আৰু যিসকলে বুজি পোৱা নাই তেওঁলোকক কৈছোঁ চ' ভাইয়াত চাহ মই কেৰিমিনতিক সৰুৰ পৰাই ফ'ল' কৰি আছোঁ সৰু মানে তেওঁ যেতিয়াৰ পৰা আৰম্ভ কৰিছিল তাৰে এক বছৰ পিছৰ পৰাই মই তেওঁক ফ'ল' কৰি আহিছোঁ আৰু তেওঁৰ ভিডিঅ' সদায় চাওঁ আৰু তেওঁ এজন ডাঙৰ বিগ ফেন মই গতিকে তাৰ বিষয়ে মই কিয় এনেকৈ ক'ম কৈছে একো নাই এইবিলাকতো ভুল বুজাবুজি হৈয়ে থাকে না তো গাইজ আপোনালোকে আশা কৰোঁ বুজি পালে যে মই যোৱাকালি যিটো ভিডিঅ' বনাইছোঁ সেই ভিডিঅ'টোৰ যিটো মিনিং আছিল আপোনালোকে যাতে বুজি পালে সেই মিনিংটো কি তো কৈছে সেইবিলাক কথা বাদ দিয়ক আৰু আজি আমাৰ যিটো ভিডিঅ' আছে সেই ভিডিঅ'টো আজি আমি পলম নকৰি আৰম্ভ কৰি বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ বিচনা পাৰা হ'লেও আৰম্ভ কৰোঁ বলক তো গাইজ আজি আমি এটা চিম্পুল এটা চায়েন্স এক্সপেৰিমেণ্ট কৰিম আৰু সেই চায়েন্স এক্সপেৰিমেণ্টটো কৰিম আমি বেকিং ছ'ডা আৰু ভিনেগাৰৰ লগত তো গাইজ তেতিয়াহ'লে বলক আমি এক্সপেৰিমেণ্টটো আৰম্ভ